আজি ৰাতিপুৱা যে যিজন ব্যক্তিক অন্তিম সৎকাৰ কৰা হ'ল, সেই ব্যক্তিজনৰ মানে ডিঙিত কিবা আঘাতৰ চিন আছে বুলি, আৰু সেই সম্পৰ্কে মই ততাতৈয়াকৈ আমাৰ স্থানীয় গাঁওবুঢ়াক অৱগত কৰিলোঁ। আৰু স্থানীয় গাঁওবুঢ়াই যিধৰণে মানে ক'লে, তেওঁ থানাত ইনফৰ্ম কৰিলে, আৰু থানাৰ ইনফৰ্ম কৰাৰ পিছত ইয়াৰ যিখিনি হেৰি তদন্ত হ'ব লাগে, উচিত তদন্ত, সেইখিনি কাৰণে এতিয়া আৰক্ষী বাহিনী আৰু লগতে আমাৰ মেজিষ্ট্ৰেট বাইদেউ আহি পিনে ইয়াত উপস্থিত হৈছে। আৰু এই যিহেতু এইটো সাধাৰণ মৃত্যু হোৱা ঘটনা নহয়, আৰু সেইকাৰণে এই ঘটনাটোক সম্পূৰ্ণ পৰিকল্পিতভাৱে গাপ দিবৰ কাৰণে যিসকল ব্যক্তিয়ে এই মৃতদেহটো আনি এই হাবিৰ মাজত পুতি থৈছে, গতিকে এই বিষয়টোক এক উচিত তদন্ত হ'ব লাগে। আমি গাঁওবাসী ৰাইজ হিচাপে আৰু সচেতন নাগৰিক হিচাপে এইটো আমি দাবী কৰিছোঁ প্ৰশাসনৰ ওচৰত। আৰু এই যদি এই সমগ্ৰ ঘটনাটো এক পৰিকল্পিত হত্যাকাণ্ড হয়, তেনেহ'লে এই হত্যাকাণ্ডৰ লগত যিসকল ব্যক্তি জড়িত হৈ আছে তেওঁলোকে দৃষ্টান্তমূলক শাস্তি পাব লাগে বুলি আমি অসম চাহজন জাতি ছাত্ৰ সন্থাৰ তৰফৰ পৰা আমি সজোৰে এইটো দাবী প্ৰশাসনৰ ওচৰত ৰাখিলোঁ। যিসকল মানুহে দেখিছিলে সৎকাৰ কৰিব আহিছিলে অন্তিম সৎকাৰ, তেওঁলোকৰ ভাষ্যমতে মৃতদেহটোৰ ডিঙিত ক'ৰবাত কিবা ৰছীৰ চিন আছে বুলি তেওঁলোকে আমাক কৈছিলে। আৰু নাই, ইতিমধ্যে সোধপোছক কাৰণে আৰক্ষীয়ে তিনিজন মানুহক লৈ গৈছে ইয়াৰ পৰা মুনিন মুণ্ডা, আৰু দুজন ব্যক্তিৰ নামটো মই ভালকৈ নাজানিম, এজন ব্যক্তিৰ নামটো জানিম, মুনিন মুণ্ডা বুলি এজন আছিলে। দুলাল গোৱালাৰ পত্নী আছে, দুলাল গোৱালাৰ পত্নীকো ইতিমধ্যে আৰক্ষীয়ে সোধপোছৰ কাৰণে লৈ গৈছে।